নমস্কাৰ বন্ধু বান্ধৱীসকল পুনৰবাৰ স্বাগতম জনাইছোঁ এন চি স্মাৰ্ট টিপছৰ অন্য এটা নতুন ভিডিঅ'লৈ জীৱন মৃত্যু সুখ দুখ লাভ ক্ষতি আনন্দ বেদনা এই সকলোবোৰ জীৱনৰ অংগ কেতিয়াবা মানৱ জীৱনত সুখৰ ৰশ্মি পৰে আৰু কেতিয়াবা দুখৰ ডাৱৰে ঢাকি ধৰে প্ৰত্যেক ব্যক্তিৰে জীৱনত উঠা নমা হাঁহি কান্দোন অহা যোৱা থাকে এইবোৰ সকলো সময়চক্ৰৰ কাৰণেই সংঘটিত হয় সময়তকৈ শক্তিশালী আন একো নাই সময়ৰ আগত সকলো শক্তিহীন আপুনি নিশ্চয় জীৱনত বহুজনক ধন সম্পত্তিৰ পৰা পতনৰ দিশলৈ বা দৰিদ্ৰতাৰ পৰা ৰজা হোৱা পৰ্যন্ত দেখিছে সময় এটা এনেকুৱা অস্ত্ৰ যাৰ আঘাত গভীৰ কোনেও সহজতে সাৰি যাব নোৱাৰে কিন্তু আপুনি কিদৰে জানিব যে আপোনাৰ সময় চক্ৰৰ পৰৱৰ্তী সময়ছোৱা বা পৰ্যায়টো কেনেকুৱা হ'ব আপোনাৰ বাবে সুখৰ দুৱাৰ খুলিব নে সংকট আহিব এনে বহুতো প্ৰশ্ন আপোনাৰ মনলৈ হয়তো নিশ্চয় আহে সেইবাবে আজিৰ এই ভিডিঅ'ত আমি কিছুমান এনে সংকেতৰ বিষয়ে উল্লেখ কৰিম যাৰ জৰিয়তে আপুনি নিজৰ আগন্তুক শুভ সময়ৰ বিষয়ে জানিব পাৰিব যেতিয়া নাৰদমণি বৈকুণ্ঠত প্ৰৱেশ কৰিছিল তেতিয়া তেখেতে ভগৱান শ্ৰীবিষ্ণুৰ ওচৰত এই সংকেতবোৰৰ বিষয়ে সুধিছিল আৰু তেতিয়া শ্ৰীবিষ্ণুৱে কৈছিল তেওঁ মানুহৰ ওচৰলৈ কিছুমান সংকেত পঠিয়াই দিয়ে যাতে মানুহে আগন্তুক সময়ৰ সংকেত বুজিব পাৰে এই সংকেতবোৰ প্ৰকৃতি পশুপক্ষী শুভ লক্ষণ বা তেওঁৰ নিজৰ ভক্তৰ জৰিয়তে প্ৰদান কৰে বন্ধু বান্ধৱীসকল ভিডিঅ'টোৰ মূল বিষয়বস্তুলৈ আগবঢ়াৰ আগতে আপোনালোকলৈ এটা সৰু অনুৰোধ যদি ভিডিঅ'টো ভাল পায় তেনেহ'লে নিশ্চয়কৈ এটা লাইক কৰিব আৰু যদি আমাৰ চেনেলটো এতিয়া ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব এতিয়া বলক তেনেহ'লে জানি লওঁ এই শুভ সংকেতসমূহৰ বিষয়ে যিবোৰ ভগৱান বিষ্ণুৱে নিজ মুখেৰে নাৰদৰ মুনিৰ ওচৰত উল্লেখ কৰিছিলে প্ৰথম সংকেতটো হৈছে যদি আপুনি ব্ৰহ্ম মুহূৰ্তত সাৰ পায় আৰু প্ৰথমে ঈশ্বৰৰ নাম স্মৰণ হয় অথবা এনেকুৱা লাগে যে কোনো শুভ শক্তিয়ে আপোনাক এটা ভাল দিশলৈ লৈ যাব বিচাৰিছে জানি লওক আপোনাৰ বাবে সফলতাৰ নতুন দুৱাৰ অতি সোনকালে খোল খাব আপোনাৰ জীৱনৰ যোগ্য পথ আপুনি পাব আৰু ঈশ্বৰৰ আশীৰ্বাদ আপোনাৰ লগত সদায় থাকিব দ্বিতীয় সংকেতটো হৈছে যদি কোনোবা দিনা আপোনাৰ মনটো বিনা কাৰণত অত্যন্ত প্ৰসন্ন হৈ থাকে মুখত নিজে নিজে হাঁহি বিৰিঙি থাকে তেনেহ'লে এইটো এটা অত্যন্ত শুভ সংকেত হিচাপে বিবেচনা কৰা হয় কাৰণ আপোনাৰ জীৱনত আনন্দৰ আগমন হ'ব এনে সময়ত অনাকাংক্ষিতভাৱে সুখবোৰ অহাৰ সম্ভাৱনা প্ৰকট হৈ পৰে কিয়নো ঈশ্বৰ মনুষ্যৰ অন্তৰত বাস কৰে বুলি শাস্ত্ৰত উল্লেখ আছে চতুৰ্থ সংকেতটো হৈছে সকলোৱে মানে সৰু শিশুৰ মাজতে ঈশ্বৰ থাকে যদি কোনো সৰু শিশুৱে আপোনাক দেখি মিচিকিয়াই খায় বা আপোনাৰ ঘৰলৈ আহে বাগিচাখনত খেলা ধূলা কৰি মজা কৰে তেনেহ'লে ইও এটা অতিকে শুভ লক্ষণ বুলি আপোনাৰ লগতে আপোনাৰ ঘৰখনৰ বাবে বিবেচনা কৰা হয় আপোনাৰ জীৱনত নতুন আনন্দ নতুন সম্পৰ্ক আৰু নতুন শুভ কামৰ সূচনাই এই ইংগিত দিয়ে পঞ্চমতে বহুদিন ধৰি চলি থকা খৰচ যদি হঠাতে কমি যায় সংকটবোৰ হ্ৰাস পায় আৰু অজ্ঞাতভাৱে ধনৰ নতুন উৎস সৃষ্টি হয় তেনেহ'লে বুজিব লাগিব যে আপোনাৰ জীৱনৰ পৰা বেয়া সময় আঁতৰি ভাল সময়ৰ আগমন ঘটিছে মা লক্ষ্মীৰ আশীৰ্বাদ আপোনাৰ গৃহত পৰিছে ষষ্ঠতে পূজাৰ থালিত ফুলমালা চন্দন শংখ ঈশ্বৰৰ মূৰ্তি দেখি মুখত হাঁহিৰ অনুভৱ হোৱাটো ঘৰৰ অতিথিৰ আগমন স্ত্ৰীৰ বাওঁফাল আৰু পুৰুষৰ সুফাল হঠাতে নাচি উঠা ঘৰত ৰূপ সোণৰ আগমন হোৱা এইবোৰ সকলো অত্যন্ত শুভ লক্ষণ হিচাপে বিবেচনা কৰা হয় এইবোৰে আপোনাৰ আগন্তুক শুভ সময়ৰ আগজাননী দিয়ে আগতীয়াকৈ সপ্তমতে যদি আপুনি কোনো শুভ কাৰ্যৰ বাবে ঘৰৰ পৰা ওলাই যোৱাৰ সময়ত পথত গো মাতা দেখা পায় অৰ্থাৎ গাই গৰু দেখা পায় বা সাধুসন্তৰ আশীৰ্বাদ পায় তেতিয়া নিশ্চিতভাৱে সেই কাৰ্যত আপুনি সফল হ'বই হ'ব আপোনাৰ সফলতাত কোনেও বাধা দিব নোৱাৰে অষ্টম সংকেতটো হৈছে সন্ধিয়াৰ সময়ত যদি আপোনাৰ হাতত পানী ভৰ্তি কোনো পাত্ৰ গাখীৰেৰে ভৰা পাত্ৰ বা কোনোবাই মিঠাইলৈ আহে সেইটো এটা অত্যন্ত শুভ সংকেত হিচাপে বিবেচনা কৰা হয় আপোনাৰ লগতে আপোনাৰ ঘৰখনৰ বাবে ই আপোনাৰ জীৱনত নতুন সৌভাগ্যৰ সূচনা কৰায় বন্ধু বান্ধৱীসকল এইসমূহে সেইসমূহ সংকেত যিবোৰ ঈশ্বৰীয় কৃপাত প্ৰকাশ পায় যদি আপোনালোকে এইসমূহ সংকেতসমূহ পাইছে তেনেহ'লে তলত কমেণ্ট সহকাৰে জনাবলৈ নাপাহৰিব ভিডিঅ'টো ভাল লাগিলে আপোনালোকে নিশ্চয়কৈ এটা লাইক আৰু কমেণ্ট বক্সত এটা জয় শ্ৰীৰাম বুলি কমেণ্ট কৰিবলৈ একেবাৰে নাপাহৰিব আৰু যদি আমাৰ চেনেলটো এতিয়া ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব অন্য এটা নতুন ভিডিঅ'ৰ সৈতে পুনৰ লগ পাম তেতিয়ালৈকে আহিছোঁ ধন্যবাদ